Namaskar, apuni chai ase live hour moi joint madhav goswami ahomot alur truck probekhot punor nikhedhagya bongo sarkaror hoy Possim Mongot, Alu Logote, Pasoli, Dam Nokomaluke, Bohirajole, Alupiazoke, Onena, Pasoli, Horobora, Bonta, Kuribolo, Momota Benaji, Kotuni, Digdiar Pasote, Hahaka Legise, Hombonga Himantot, Possim Mongo Sorkare, STF, CID, Enforcement Branch, Aru Ibik, Alu Horobora Kora, Trakor Uporot, Kotur Nozoroka, Nidigdiar Pasote, Hombonga Himantor, Boksir Hatot, Abonto Hipurise, Ho Ho Trak, Possim Mongo Aruki, Homot Provekor, Onomoti Dianai, Alu Kuriaona Trak Homo. পশ্চিমবঙ্গ আৰক্ষীৰ নিৰ্দেশত হাহাকাৰ লাগিছে সীমান্তত আবদ্ধ হৈ থকা ট্ৰাকৰ চালক আৰু হেণ্ডিমেনৰ যাৰ বাবে এতিয়া আলু নাটনিৰ লগতে দাম বঢ়াৰ আশংকাই দেখা দিছে অসম তথা সমগ্র উত্তৰ পূবত অৱশ্যে অসম চৰকাৰৰ হস্তক্ষেপত নিখা কিছু আলু ভৰ্তি ট্ৰাক খুমাবলৈ দিয়ে পশ্চিমবঙ্গ চৰকাৰে পশ্চিমবঙ্গ চৰকাৰৰ ঘোষণাৰ ৰাজ্যত সুবিধা লব পাৰে একাংশ অসাধু ব্যৱসায়ী ৰাজ্যত পৰ্যাপ্ত আলু মজুত থকা বুলি ঘোষণা কৰি দাম বৃদ্ধি কৰিব খোজা অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে প্ৰশাসনে লব কঠোর ব্যবস্থা পশ্চিমবঙ্গত আবদ্ধ হৈ পৰিছে হহ আলু ট্ৰাক অসম চৰকাৰৰ হস্তক্ষেপত নিখা মাত্ৰ 3 ঘণ্টাৰ বাবে মুকলি কৰি দিয়া হৈছিল আৰু বন্ধ কৰি দিয়া হৈছে পুনৰ নতুন নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে বংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জীয়ে স্পষ্ট কৰি দিছে যে পশ্চিমবংগত আলু পিয়াজৰ সাহিদা পূৰণ নহয় পৰ্যন্ত এই ট্ৰাকসমূহ মুকলি কৰি দিয়া নহয় ইতিমধ্যে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্রী গৰাকী আৰু মুখ্যমন্ত্রী গৰাকীৰ এই মন্তব্য কেন্দ্ৰ কৰি এতিয়া হাহাকাৰ লাগিছে সীমান্তত আবদ্ধ হৈ পৰা ট্ৰাকসমূহৰ চালক আৰু হেণ্ডিমেনৰ মাজত আৰু সমান্তৰালকৈ এতিয়া ইয়াৰ সুযোগ গ্ৰহণ কৰিব পাৰি নেকি একাংশ অসাধু ব্যৱসায়ী তাৰ প্ৰতিও কঠোৰ দৃষ্টি ৰাখিছে বৰ্তমান চৰকাৰ প্ৰশাসনে আমাৰ কেবাগৰাকী হতিঠ সাংবাদিকৰ হতে সংযুক্ত হৈছো এখিনি মুহূৰ্তত হিমান্তৰ পৰা ধুবুৰী হিমান্তৰ পৰা এই মুহূৰ্তত আমাৰ হতে আছে জ্যোতিৰ্ময় চক্ৰৱৰ্তী লগতে শহীদুল হক আছে লগতে গুৱাহাটীৰ পৰা সংযুক্ত হৈছে আমাৰ হতে আমাৰ হতিঠ সাংবাদিক বলেন ভট্টাচাৰ্য জ্যোতিৰ্ময় প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম পুনৰ নতুন নিৰ্দেশনা জাৰি কৰিছে পশ্চিমবংগ চৰকাৰে হিমান্তত বৰ্তমান কেনেকুৱা অৱস্থা জয়ন্ত এক কথা কব গলে নাভুত্র নাশ্রুত ঘটনা যেটা আলু নিরাপত্তা দিবলে পশ্চিমবঙ্গ আরক্ষীয়ে কটকটা নিরাপত্তা ব্যবস্থা করেছে ছাগলিয়া সীমান্ত ইয়া কিন্তু ইয়ার পূর্বে আমি কেতিয়া দেখা নাছিল যে কেবলমাত্র আলু এখন রাজ্যের পর আর এখন রাজ্যলে যাব ভারতের ভিতর এখন রাজ্যের পর আর এখন রাজ্যলে যাব তাক রাখাবলৈ আরক্ষী ইমান বেশি মোতায়েন করা বা ইমানকে বেশি চেকিং ইয়ার পূর্বে আমি দেখা নাছিল কালি রাতে আমি পূর্বে বাতরিতে আমি উল্লেখ করেছো রাতে 10 বজালৈকে যেখানে আগের দিনের পর যেখানে গাড়ি রখি আছিল রই আছিল এক কথা কবলগে সেইখানে গাড়ি যাব দিয়া হয়েছে কারণ কোল্ড স্টোরেজের পর ওলোয়া বস্তু আছিল নষ্ট হয়ে যাব তেনেকুৱা বিভিন্ন দাবি উত্থাপন করেছিল ট্রাক মালিক হন্তার পর আরম্ভ করে সকলে ব্যবসায়ী হন্তার পর আরম্ভ করে প্রশাসনের পর আরম্ভ করে সকলে দাবি কৰিছিল পশ্চিমবংগ আৰক্ষীক আৰু তেওঁলোকে কালি ৰাতি এইটো প্ৰায় 10 বজা 11 বজালৈকে তেওঁলোকে যাব দিয়ে ৰৈ থকা গাড়ীখিনি কিন্তু আজি এই মুহূৰ্তত আমাৰ যিখিনি লেটেষ্ট তথ্য আহি পাইছে যে পশ্চিমবংগ আৰক্ষীক কৰা নিৰ্দেশ দিয়া হৈছে কোনো ধৰণৰ আলুৰ গাড়ী যেন অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ প্ৰৱেশ নকৰে তাৰ কাৰণে ইয়াত কটকটীয়া নিৰাপত্তা আমাৰ পিছফালে যে চেক গেটটো আছে এইটো ব্যৱস্থা কৰা হৈছে প্ৰতিখন গাড়ীক তন্ন তন্নকৈ তালাচী কৰা হৈছে যেনে কোনো গাড়ীত আলু ভিতৰলৈ যাব নোৱাৰে এক কথাত আৰু দ্বিতীয় কথাটো এইটো হৈছে যে লোডিং পইণ্ট আছে ইয়াৰ পিছফালে যে ফালাকাটা ধুপগুৰি ইত্যাদি কোল্ড ষ্টৰেজৰ লোডিং পইণ্ট আছে য'ৰ পৰা আলুখিনি লোড হয় হে লোডিং পইণ্টত তেওঁলোকে চোকা দৃষ্টি ৰাখিছে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কোনো গাড়ীত যাতে তাৰ পৰা আলু লোড হ'ব নোৱাৰে কেৱলমাত্ৰ বংগৰ ভিতৰত যিখিনি গাড়ী চলাচল কৰে সেই গাড়ীত যে লোড হয় তাৰ প্ৰতি তেওঁলোকে চোকা দৃষ্টি ৰাখিছে জয়ন্ত নিশ্চয় সংযুক্ত হৈ থাকক জ্যোতিৰ্ময় বলেন আছে গুৱাহাটীৰ পৰা আমাৰ সৈতে কিন্তু বলেন আপোনাৰ কাষলৈ অহাৰ পূৰ্বে আমি পশ্চিমবংগৰ খবৰ এই মুহূৰ্তত সবিশেষ জানিবলৈ চেষ্টা কৰিম শহীদুল হক আছে এই মুহূৰ্তত পশ্চিমবংগৰ পৰা আমাৰ সৈতে শহীদুল কি হৈ আছে আচলতে সীমান্তত জ্যোতিৰ্ময় ইতিমধ্যে আমাক এইখিনি তথ্য জনাইছে গতিকে কি আশা কৰা হৈছে এই মুহূৰ্তত যে ট্ৰাকসমূহ মুকলি কৰি দিয়া হ'ব নে নাই হয় জয়ন্ত মই বর্তমান উপস্থিত আছো পশ্চিমবঙ্গ বারোবিশাত আর পশ্চিমবঙ্গ বারোবিশাত আমি শ্রীরামপুর যে অসমবঙ্গ মন্ত্রবর্তী অঞ্চল শ্রীরামপুরের বারোবিশালৈকে আমি যেতিয়া
আহিছো তেতিয়া আমি দেখা পাইছো রাস্তার দুয়োকাষে কিন্তু কোনো ধরনের আলু ট্রাক ইয়াতে রক্ষিত হওয়া নাই। কারণ দুদিন পূর্বে পশ্চিমবঙ্গের মুখ্যমন্ত্রী যে নির্দেশ জারি করেছিল, আসলে আলুর প্রথমতে পশ্চিমবঙ্গের চাহিদা পূরণ করব লাগবে, তারপিছতে আন যে চুবুরিয়া রাজ্য আছে চুবুরিয়া রাজ্যত রপ্তানি করব, এনেকুৱা ধরনের নির্দেশের পিছতে দেখা গৈছিল যে অসমবঙ্গ সীমান্তবর্তী অঞ্চল আপনার যে বারো বিশের পর আপনার শ্রীরামপুর লেকে এই রাস্তার মাজতে কেইবাটাও ট্রাক আলু ট্রাক ইয়াত আবদ্ধ করে রাখা হয়েছিল, কিন্তু যাওয়া রাতে প্রায় বারো বজার পিছত হয়তো আলোচনার মাধ্যমে দিয়ে আমি আলোচনার মাধ্যমে এই ট্রাক সময় অসমত প্রবেশ করবলে দিয়া হয়েছে, বা নর্থ ইস্টর যে আলু নর্থ ইস্টর ট্রাক আছে আলু ট্রাক সেই ট্রাক সময় কিন্তু প্রবেশ বজার দেখাই থাকক শহীদুল, আমি পুনৰ আহিম আপোনাৰ কাষলৈ। বলেন, সংযুক্ত হৈছো আপোনাৰ সৈতে। ইতিমধ্যে বিভিন্ন ধরনের আশঙ্কা করা হয়েছে, জ্যোতিময় ইতিমধ্যে জানাইছে যে বঙ্গ সরকার ইমান কঠোর হয়েছে যে কোনো এখন ট্রাকে প্রবেশ করাত বাধা প্রদান করেছে অসমত বা উত্তর পূর্বাঞ্চলত, গতিকে তেনেস্থলত ইয়ার সুযোগ গ্রহণ করিব পারে নেকি অসাধু ব্যবসায়ী, এই বিষয়টি বর্তমান কেনেদরে চাইছে প্রশাসনে বা সরকারে, কি তথ্য আছে? চাওক জয়ন্ত, এই মুহূর্তলৈকে গুৱাহাটী মহানগরী তথা রাজ্যের বজারত দেখিব পোৱা গৈছে পশ্চিমবঙ্গের আলু কিন্তু আছে। এই মুহূর্তে আমি দেখাব বিচাৰিছো ফাঁসি বজারের একটা গুদামের দৃশ্যাংশ দেখবলৈ লৈছো যে এইদরে ফাঁসি যি আসলে বঙ্গর আলু, এই বঙ্গর আলু কিন্তু এই সময় রঙা অবস্থাত থাকা আলু, অর্থাৎ এই মুহূর্তে বুজন পরিমাণের আলু আছে পর্যাপ্ত পরিমাণে, কিন্তু অনাগত দশ দিন বা এসপ্তাহর যদি এই ধরনের বন্ধ রখা হয়, যোগাযোগ যদি বিচ্ছিন্ন করে রখা হয় বা আলু যদি প্রবেশ করবলৈ দিয়া নহয়, হয়তো প্রভাব পড়ব দশ দিন পিছত বা আর ইয়ার কিন্তু সুযোগ লওয়ার সম্ভাবনা থাকিব, এটা ব্যবসায়িক গোষ্ঠী পূর্ণ হব সুযোগ লব সম্ভাবনা থাকিব, কারণ হয়তো কৃত্রিম নাটনির সুযোগ লই তেখেতকলে দাম বৃদ্ধি করার সম্ভাবনাটাও ইয়াত কিন্তু আছে। সমান্তরালভাবে এই কথাও কব পারি যে এই যুদ্ধ পাইকারি আছে এই পাইকারি সমূহে তেখেতকলে সামগ্রী সমূহ লৈ আহে, অর্থাৎ আলু লৈ আহে, মূল যে গুদাম সেয়া হয়েছে সাংসারী, সেই সাংসারীত কিন্তু পর্যাপ্ত পরিমাণের আলু থাকা বলে এই মুহূর্তে আমার এই সূত্রে দাবি করেছে, বা সেই ধরনের অনাগত এসপ্তাহ দশ দিনলৈকে চলাব পর্যায়লৈকে আছে তেখেতকলের আলু, কিন্তু যদি এই ধরনের হয়তো অনাগত দশ দিনলৈকে যদি এই ধরনের বন্ধ রখা হয় অসমত আলু প্রবেশ করবলৈ দিয়া নহয়, তেতিয়া হলে দেখিব পোৱা যাবে এটা এক কৃত্রিম নাটনি সৃষ্টি করব, হয়তো তার মাজতে হয়তো একাংশই কিন্তু দাম বৃদ্ধি করার পূর্ণ সম্ভাবনাটাই কিন্তু উনাই করব নারে, কিন্তু এই মুহূর্তে আমি পুনর্বার জানাব বিচারিছো যে কৃত্রিম নাটনি এই মুহূর্তে গুৱাহাটী মহানগরীর বজারত নাই, মহানগরীর এই মুহূর্তে পর্যাপ্ত পরিমাণের পশ্চিমবঙ্গের আলু আছে, অর্থাৎ বঙ্গর আলু এই মুহূর্তে যোগান ধরবরকম আছে, মোটতে ব্যবসায় আছে জয়ন্ত, কথাখিন লই লব পারিছো এই বিষয়তে যে পশ্চিমবঙ্গের আলু আছে ইয়াত আছে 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 যি ধরনের বিচারিছে সেই ধরনের আপনারা আনিব পারিছে? হ্যাঁ, বর্তমান তো আনিব পারি আছে। কিমান টাকা আনি থাকা হয়েছে এতিয়া? এতিয়া আমি এতে 2750 2800 বিক্রি করে আছো আগর দামে। কিমান দামত আনি আপনাদের? আমি 100 টাকা মার্জিন, 100 টাকা মার্জিন আপনাদের ভাড়া সারা লই 150। মানে এই যে মঙ্গলবারের পর যেটা বন্ধ কথা কোয়া হয়েছে, এদিনত বা দুদিনের ভিতর আপনাদের দামর কিনা তারতম্য হয়েছে নাকি? নাই নাই নাই, হওয়া নাই হওয়া নাই, বর্তমান বর্তমান তো হওয়া নাই, পিছত কি হয় বা। আপনাদের মূল গুদামত যে যোগাযোগ করেছে তাতেও আপনাদের সামগ্রী দিয়াত বাধা নাই? নাই, কোনো বাধা নাই, সঠিকভাবে দিয়ে। হ্যাঁ হ্যাঁ, আপাতত আছে বন্ধ আছে, কিন্তু আবার কদিন পরে চালু হবে এরকম জানা যাচ্ছে, ছেড়ে দিয়েছে সন্ধ্যার দিকে। আৰু এনেদৰে এতিয়া বিষয়টোক লৈ যথেষ্ট উদ্বিগ্ন হৈ পৰিছে সকলো, কাৰণ শ শ ট্ৰাক আবদ্ধ কৰি ৰখা হৈছে। জ্যোতিময় আমি পুনৰ সংযুক্ত হম জ্যোতিময়ৰ সৈতে সমান্তৰালকৈ, বলেন আছে আমাৰ সৈতে। জ্যোতিময়, আচলতে কিমান আৰু সময়ৰ অপেক্ষা কৰিব লাগিব এই নিৰ্দেশনা প্ৰত্যাহাৰ কৰিবলৈ মমতা বেনাৰ্জীয়ে, কাৰণ মমতা বেনাৰ্জীয়ে স্পষ্ট কৰি দিছে যে পশ্চিমবংগত চাহিদা পূৰণ নোহোৱা পৰ্যন্ত এৰি দিয়া নহয় ট্ৰাকসমূহ।
সকলোতকে ইন্টারেস্টিং কথাটো হৈছে এইটোৱে যে কালি পশ্চিমবঙ্গ কিছু আলু বেপারীক আমি ইয়াত লগ পাইছিলো, যার গাড়ি ইয়াত রয়ে আছিল, যি বেপারী সময়ে অসমলৈ পঠায়, উত্তর পূর্বাঞ্চলে বিভিন্ন স্টেটলৈ আলু পঠায়, কিন্তু আচরিত প্রকাশ করেছে যে পশ্চিমবঙ্গের মুখ্যমন্ত্রী এনে একটা হঠকারী সিদ্ধান্ত দিছে, যেটা আলুর দাম কমি 2 টকা 3 টকা 4 টকা হয়, যেটা কৃষকের মরিবলগী অবস্থা হয় পশ্চিমবঙ্গের মুখ্যমন্ত্রী কলে যায়, এটা হঠাৎকে আলুর চাহিদা বেলেগ স্টেটত বানপানী হয়েছে, আলুর চাহিদা বৃদ্ধি পাবই, আর বেলেগ স্টেটে আলু বেশিকে বিচারিবই, আর আমি দিবই লাগবে, আমি ব্যবসায় যেহেতু আমি দীর্ঘদিনের পর ব্যবসায় করে আছো, এটা এই সময়ত হঠাৎ এনেকুৱা এটা সিদ্ধান্ত হয় তেওঁলোকৰ কিন্তু বিমৰত পৰিছে, কাৰণ তেওঁলোকৰ ষ্টকত যিমান আলু আছে তেওঁলোকে কৈছে যে গোটেই পশ্চিমবংগৰ মানুহ খাই শেষ কৰিব নোৱাৰা পৰ্যাপ্ত পৰিমাণ তেওঁলোকৰ আলু আছে, কিন্তু সেই আলু হঠাৎ কেনেকৈ ৰখাই দিয়াৰ ফলত তেওঁলোকৰ কিন্তু বিপদিত পৰিছে, কাৰণ তেওঁলোকে ইনভেষ্ট কৰিছে, তেওঁলোকে গোটেই বছৰ পৰিশ্ৰম কৰিছে, কৃষকৰ পৰা উৎপাদিত সামগ্ৰী তেওঁলোকে সেই কোল্ড ষ্টৰেজত ষ্টৰেজ কৰিছে, আৰু সেই ষ্টৰেজ কৰা বস্তুখিনি যদি সময়ত তেওঁলোকে বিকিব নোৱাৰে সেয়াও কিন্তু তেওঁলোকৰ বিভিন্ন ধৰণৰ অসুবিধা হ'ব, তেওঁলোকে ইতিমধ্যে পশ্চিমবংগৰ ব্যৱসায়ী সন্থা যে আছে তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছে যে সমগ্ৰ বস্তু শীতলৈ আহক, কিন্তু জয়ন্ত মুঠৰ ওপৰত কথা এটাই যে ইমান ডাঙৰ এটা কথাত এই মুহূৰ্তলৈকে কিন্তু আমি শুনা নাই যে অসম চৰকাৰ বা পশ্চিমবংগ চৰকাৰৰ মাজত ইয়াত লৈ কোনোবা আলোচনা হৈছে বা কোনো আমোলা পৰ্যায়ত কোনো আলোচনা হৈছে বা মন্ত্ৰী পৰ্যায়ত আলোচনা হৈছে, ইয়া কিন্তু এতিয়া হোৱা নাই, ৰাজ্য চৰকাৰে কিন্তু এতিয়াও সেই বস্তুটো কথা ইমান গুৰুত্ব সহকাৰে লোৱা নাই, আৰু ৰাজ্য চৰকাৰে যদি গুৰুত্ব সহকাৰে লৈ এই মন্ত্ৰী বা আমোলা পৰ্যায়ত ইয়াক লৈ আলোচনা কৰে তেতিয়া এই সমস্যা সমাধানত বেছি সময় নালাগিব। নিশ্চয় অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় বলেন, এই বিষয়টোতে আপোনাৰ পৰা জানিব বিচাৰিম যে কালি নিশা ৰাজ্য চৰকাৰৰ হস্তক্ষেপত মাত্ৰ 3 ঘণ্টাৰ বাবে মুকলি কৰি দিয়া হৈছিল, গতিকে তেনেকুৱা ধৰণৰ আৰু কিবা আগবঢ়োৱা হৈছেনে প্ৰচেষ্টা এই মুহূৰ্তত পশ্চিমবংগ চৰকাৰ অসম চৰকাৰৰ ক্ষেত্ৰত যোগাযোগৰ ক্ষেত্ৰত কিবা তথ্য লাভ কৰিছে বলে? চাওক, যোৱাকালি সেই কথাখিনি ইতিমধ্যে জ্যোতিৰ্ময় চক্ৰৱৰ্তী উল্লেখ কৰিছে যে সেই কথাখিনি আচলতে চৰকাৰৰ হস্তক্ষেপতে আচলতে সেই ধৰণে আহিবলৈ দিয়া হৈছে, কিন্তু ইয়াৰ কাৰণে এটা সুমীমাংসাৰ প্ৰয়োজনীয়তা আছে, হয়তো এই ক্ষেত্ৰত দুই ৰাজ্যই আচলতে বহিব লাগিব, কাৰণ সেই ধৰণে আচলতে আলোচনা কৰিব লাগিব। জ্যোতিৰ্ময় চক্ৰৱৰ্তী উল্লেখ কৰিছে যে পূৰ্বতে এনেকুৱা ধৰণৰ নজিৰ নাই যে বহিৰাজ্যৰ একেখন দেশৰ দুই ৰাজ্যৰ মাজত যেতিয়া সামগ্ৰী সৰবৰাহ কৰা হয় তেতিয়াহ'লে আচলতে এই ধৰণৰ কোনো এখন ৰাজ্যই সামগ্ৰী আবদ্ধ কৰি ৰখাৰ নজিৰ নাছিলে, কিন্তু এয়া যি নতুন পৰম্পৰা আৰম্ভ কৰিব বিচাৰিছে ইয়াত হয়তো এটা বৃহৎ অংকৰ যে ইয়াত আছে লুকাই আছে এই কথাখিনি স্পষ্ট, হয়তো বজাৰত কৃত্ৰিম নাটনিৰ সৃষ্টি কৰি বা যিসকল আচলতে মূল ব্যৱসায়ী সেই ব্যৱসায়ীসকলক এই ধৰণৰ হেঁচা প্ৰদান কৰি তেখেতসকলৰ সামগ্ৰী বহিৰাজ্যত বিক্ৰী কৰিব নোৱাৰাকৈ ৰাখি তেখেতসকলে সেইসমূহ ব্যৱসায়ৰ পৰা এটা যে ধন সংগ্ৰহৰ এটা হয়তো সুযোগ লোৱাৰ এটা সম্ভাৱনা থাকিব পাৰে, গতিকে এনেকুৱা ধৰণৰ কিবা এক অংকৰ খাতিৰতে হয়তো আজি এই ধৰণৰ অসমত আলু প্ৰৱেশৰ ক্ষেত্ৰত যি বাধা আৰোপ কৰা হৈছে বা সেই ধৰণৰ আৰক্ষী প্ৰশাসনক ইয়াত ব্যৱহাৰ কৰা হৈছে ইয়াত এটা যে নতুন এটা চক্ৰ গঢ় ল'ব বিচাৰিছে পশ্চিমবংগত সেই কথাখিনি নকলেও সকলোৱে বুজি পোৱা বিষয় হৈ পৰিছে, কিন্তু এই বিষয়টো এতিয়া অসম চৰকাৰে কি ধৰণৰ হস্তক্ষেপ কৰে বা অসম চৰকাৰে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত আলু যোগানৰ ক্ষেত্ৰত বা আলুসমূহ লৈ অহাৰ ক্ষেত্ৰত সেয়া আচলতে কি ব্যৱস্থা থাকিব সেয়া হয়তো নিশ্চয়কৈ লক্ষণীয় হ'ব, কিন্তু এই মুহূৰ্তলৈকে যিখিনি কথা জানিব পৰা গৈছে যে কোনো ধৰণৰ তেনেকুৱা পদক্ষেপ গ্ৰহণ কৰা হোৱা নাই, যোৱাকালি মাথোন এক 2 বা 3 ঘণ্টাৰ সময়ৰ বাবেহে আচলতে আনুষ্ঠানিকভাৱে সেয়া তেখেতসকলে প্ৰৱেশ কৰিবলৈ দিয়া হৈছে, বাকী কিন্তু এই গোটেই কথাখিনি এই মুহূৰ্তলৈকে এক প্ৰকাৰ নুবুজা হাতৰ হৈ ৰৈছে। জয়ন্ত, কোনো ব্যৱসায়ীৰ ভাষ্য এই মুহূৰ্তত আপুনি গ্ৰহণ কৰিব পাৰিব? কাৰণ আপুনি ইতিমধ্যেই জনাইছে যে আগন্তুক 2-3 দিনলৈ হয়তো চাহিদাৰ ক্ষেত্ৰত বিশেষ অসুবিধা নহ'ব, মজুত আছে প্ৰচুৰ পৰিমাণৰ আলু বৰ্তমান, কিন্তু আগন্তুক সময়তো যদি এই প্ৰক্ৰিয়া অব্যাহত ৰাখে বংগ চৰকাৰে তেতিয়াহ'লে বজাৰত ইয়াৰ কেনেকুৱা প্ৰভাৱ পৰিব বুলি ক'ব খোজে ব্যৱসায়ীসকলে? নিশ্চয়কৈ বহুকেইগৰাকী পাইকাৰী ব্যৱসায়ৰ ওচৰত আমি আছোঁ, গতিকে তেখেতসকলৰ পৰা আমি এই মুহূৰ্তত ভাষ্য ল'বলৈ চেষ্টা কৰিম। পূৰ্বতে এগৰাকীয়ে উল্লেখ কৰিছে যে এই মুহূৰ্তলৈকে বজাৰত তেনেকুৱা ধৰণৰ অভাৱ নাই বা বজাৰত পৰ্যাপ্ত পৰিমাণে পশ্চিমবংগৰ আলু আছে, কিন্তু যদি অনাগত এই ধৰণে এসপ্তাহ বা 10 দিন যদি বন্ধ কৰি ৰখা হয় তেতিয়াহ'লে সমস্যাৰ সন্মুখীন হ'ব। আপোনাৰ ওচৰলৈ আহিছোঁ, এই মুহূৰ্তত আলু আছে আপোনালোকৰ তাত পশ্চিমবংগৰ আলু আছে? কিমানমান আছে? কিমান দিছে আপোনাক? 60 পেকেট অৰ্ডাৰ কৰিছে, 40 পেকেট দিছে। পশ্চিমবংগৰ যিটো কথা হৈছে যে তেখেতসকলে ট্ৰাকসমূহ আহিবলৈ দিয়া হোৱা নাই, যদি তেখেতসকলে এই ধৰণৰ যদি বন্ধ ৰাখে কিছুদিনলৈকে তেতিয়াহ'লে ইয়াত সমস্যা হ'ব?
হব সমস্যা হব মাল না আহিলে তো সমস্যা হৈ যাব উল্লেখ কৰিছে জয়ন্ত যে যদি আসলে পশ্চিমবঙ্গৰ পৰা এই ধৰণে আবদ্ধ কৰি ৰখা হয় ট্ৰাকসমূহ অৰ্থাৎ অসমলৈকে প্ৰৱেশ কৰিবলৈ দিয়া নহয় তেতিয়াহ'লে হয়তো অনাগত কিছুদিনলৈকে হয়তো ইয়াৰ প্ৰভাৱ থাকিব কিন্তু তাৰ পূৰ্বে আসলে ৰাজ্য চৰকাৰে কাৰণ তাৰ আপুনি উল্লেখ কৰিছে যে এই সুযোগ কিন্তু দুই ধৰণে লোৱা হয় এক প্ৰকাৰ কৃত্ৰিম নাটনি দেখুওৱা হ'ব হয়তো এই বাতৰি প্ৰকাশৰ পিছতে হয়তো অহাকালিৰ পিছতে বজাৰসমূহত পশ্চিমবংগৰ আলু এক প্ৰকাৰ বজাৰত নাইকিয়া বুলি একাংশই এটা প্ৰচাৰ চলাব আৰু সেই ধৰণে তেখেতসকলে সামগ্ৰীৰ মূল্য বৃদ্ধি কৰিব গতিকে এই সুযোগ যাতে ইয়াৰ এটা বিৰূপ প্ৰভাৱ পৰিব বুলি আশংকা কৰা হৈছে বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে জ্যোতিমা চক্ৰৱৰ্তী আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া চৌদিশে পথৰ বিধ্বস্ত ৰূপ অতিষ্ঠ হৈছে ৰাইজ প্ৰথমে জনাম নলবাৰীৰ খবৰ নলবাৰীত পথৰ বিধ্বস্ত ৰূপত এতিয়া অতিষ্ঠ হৈছে ৰাইজ হাজো ৰোডৰ পৰা পূব মাছ দিয়া হৈ মেণ্ডেলা চকেৰে নলবাৰী মেডিকেল কলেজ সংলগ্ন পকী পথৰ একেবাৰে বিধ্বস্ত ৰূপ পথৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এয়া পথ নে পথাৰ আপুনি ধৰিব নোৱাৰিব গুৰুত্বপূৰ্ণ পথটোৰে দৈনিক অহা যোৱা কৰে হাজাৰ হাজাৰ লোকে যমজ যাতনা ভোগ কৰিছে এতিয়া ৰাইজে গাড়ী মটৰ তো সদায় চলি আছে কিন্তু বেয়া ৰাস্তাটো হয়তো গাড়ী চলি আছে কিন্তু এতিয়া আমাৰ ৰাস্তাটো ভাল কৰি দিয়া না চৰকাৰক কি ক'ব আৰু নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে এইখিনি মুহূৰ্তত সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত কৈলাশ এতিয়া মাছ মাৰিব পৰা অৱস্থা হৈছে গৈ পথত নিশ্চিতভাৱে জয়ন্ত চাওক নলবাৰী চহৰৰ সমীপতে আচলতে এয়া হৈছে যে হাজোৰদৰ পৰা পূব মাছ দিয়া হৈ যি মেণ্ডেলা চকলৈ চক হৈ যি নলবাৰী মেডিকেল কলেজ সংলগ্ন পথ আৰু সংলগ্ন পথত এতিয়া পথে নে পথাৰ ধৰিবই নোৱাৰি কাৰণ চক চৌদিশে কেৱল গাঁত আৰু গাঁত আৰু যিটো পথ মেৰামতিৰ অভাৱত এতিয়া জমৰ যাতনা সহিবলগীয়া হৈছে স্থানীয় লোকসকলে এতিয়া ওলাই আহিছে কাৰণ তেওঁলোকে বিগত কেইবাবছৰ ধৰি অতিষ্ঠ হৈ পৰিছে যাৰ বাবে এতিয়া ওলাই আহিছে উল্লেখ কৰিব বিচাৰিছোঁ যে নলবাৰী সমষ্টিৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিৰ এয়া হৈছে পথ আৰু এয়া পথৰ উন্নয়নৰ নমুনা চক মন্ত্ৰীগৰাকীৰ যি নলবাৰী চহৰৰ সমীপৰ এই পথ আৰু পথৰ উন্নয়নৰ নমুনা আপুনি যিমান দূৰলৈ চাই সেয়া এতিয়া কেৱল দেখিবলৈ পাব কেৱল গাঁত আৰু গাঁত যেন গাঁতত এতিয়া যেন এয়া যেন আহাৰমহীয়া বা শাওনমহীয়া পথাৰ হেন এক প্ৰকাৰ আৰু পথাৰ তাই সদৃশ হৈ পৰিছে পথছোৱা আৰু স্থানীয় লোকসকল ওলাই আহিছে কাৰণ তেওঁলোকে বছৰ বছৰ ধৰি অতিষ্ঠ হৈছে এই ৰাস্তাটোৰে প্ৰতিটো দিনত হাজাৰ হাজাৰ লোক আহ যাহ কৰে বা বিভিন্ন সময়ত যিহেতু মেডিকেল কলেজৰ সংলগ্ন এটি পথ মেডিকেল কলেজলৈ আহ যাহ কৰে বা গুৱাহাটী হৈ যাব লগা হ'লেও এই পথছোৱাৰ পৰা যিহেতু সংলগ্ন হয় এই পথছোৱাৰে আচলতে এতিয়া গুৰুত্বপূৰ্ণ পথ কিন্তু এই গুৰুত্বপূৰ্ণ পথটোৰ ক্ষেত্ৰত বিগত বছৰসমূহত কিন্তু কোনো ধৰণৰ চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰা নাই যদিও পূৰ্বে এই পথছোৱা পকীপথ আছিলে পকীপথৰ আছিল কিন্তু শেহতীয়া সময়ছোৱাত কোনো ধৰণৰ গা লৰা নাই চৰকাৰৰ কিন্তু এওঁলোকে বিভিন্ন সময়ছোৱাত তেওঁলোকে প্ৰশাসনক জনাইছে কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰু পৰা মই কথা পাতিবলৈ চেষ্টা কৰিম দাদা প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ বছৰ বছৰ ধৰি এনেধৰণৰ অৱস্থা হৈছে কি ক'ব সমস্যা কেনে হৈছে সমস্যা মানে এইটো ধৰক আজি মোটামুটি দুই বছৰে হয় আৰু আমি বেছিকৈ জনাইছোঁ বা স্থানীয় এম এল এক অৱগত কৰাইছোঁ কিন্তু আজি ক'বলৈকে হেৰি কোনো সফল পোৱা নাই আৰু কি ক'ব মন্ত্ৰী এগৰাকী আছে স্থানীয় মন্ত্ৰী এই সমষ্টিটোৰ বিধায়কো হয় কি ক'ব তেখেতকতো বহুবাৰ জনোৱা হৈছে নিজে আহিছেও ইয়াতে দেখা পাইছে এই বিৰূপ অৱস্থাটো তথাপি একো ব্যৱস্থা বিহিত ব্যৱস্থা লোৱা নাই আজিলৈকে আমি বিচাৰোঁ অতি সোনকালে ৰাস্তাটো কৰক আৰু নিশ্চিতভাৱে মই পুনৰ দেখুৱাব বিচাৰিছোঁ সহযোগে যদি সম্ভৱ হয় দেখুৱাব কাৰণ এই পথছোৱাৰ যিমান দূৰলৈ জয়ন্ত চাই সিমান দূৰলৈ কেৱল গাঁত আৰু গাঁত আৰু মহিলাসকলে ওলাই আহিছে মহিলাসকলৰ লগত বাইদেউ অকণমান আগুৱাই আহিলে ভাল হ'ব আপোনাৰ লগত কথা পাতিব বিচাৰিম বিভিন্ন কিমান বছৰ ধৰি এনেধৰণৰ হৈছে দুই বছৰ ধৰি ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰি ইমান পানী বৰষুণ দিলেতো অলবাই নোৱাৰিবা পানী আকাঠো হৈ যায় একদম এই ৰাস্তাটো আমাক লাগে ইমান কৈ আছোঁ এতিয়া কেলে ভালে কৰা নাই ৰাস্তা
কি কব দাদা, যথেষ্ট সমস্যা হৈছে। এটো আমাৰ নলবাৰী জিলা নিকটবৰ্তী আমাৰ 1.5 কিলোমিটাৰ দূৰ, যিটো গুৰুত্বপূৰ্ণ ৰাস্তা আমাৰ হাজৰ পৰা তিয়াৰিচাললৈ যায়। অকল আমাৰ মেডিকেল আৰু বালিলাচা কালী মন্দিৰলৈ যায়, কিন্তু এই ৰাস্তা আমাৰ স্থানীয় মন্ত্ৰী তথা বিধায়ক থকা স্বত্তেও এই ৰাস্তাটো এনেকুৱা অৱস্থা, বেয়া অৱস্থা যে আমাৰ ইয়াত ল'ৰা ছোৱালী যাব নোৱাৰে, গাড়ী মটৰ যাব নোৱাৰে। অথচ আমাৰ মন্ত্ৰী মহোদয়ে আমাৰ এই ৰাস্তাৰে দুবাৰ তিনিবাৰ অহা যোৱা কৰিছিল, তেখেতক অৱগত কৰা গৈছিল, DC মহোদয়ক আমি অৱগত কৰিছোঁ, তথাপিও গুৰুত্ব দিয়া নাই। এই BJP নলবাৰী মেডিকেল কলেজলৈও এই পথ চোৱাৰে যায়, যিহেতু মেডিকেল কলেজ হয় নলবাৰী মেডিকেল কলেজ। কৈলাশ, ধন্যবাদ জনাইছোঁ। এইখিনি মুহূৰ্তত ৰাইজতে এনেদৰে তীব্ৰ প্ৰতিক্ৰিয়া। আমি বিভিন্ন প্ৰান্তৰ পথৰ দুৰৱস্থাৰ ছবি দেখুৱাইছোঁ, এইবাৰ আমি দেখুৱাম আন এটা পথৰ বিধ্বস্ত ৰূপ। তামোলপুৰ জিলাৰ বালাবাৰীৰ এটা পথ কৃত্ৰিম বানে ছিঙি নিয়াৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। ইপিনে পথটো ছিঙি নিয়াৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই আজি পৰ্যন্ত ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। বালাবাৰী মধ্য চুবুৰীৰ স্থানীয় লোকৰ লগতে কুমাৰীকাটা দৰঙা মেলাকে ধৰি ভূটান সীমান্তৰ অঞ্চললৈ যোৱা বালাবাৰীৰ পথটোৱে হৈছে একমাত্ৰ মূল পথ। পথটোৰ দুৰৱস্থাৰ ফলত বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰীৰ লগতে চিকিৎসালয়লৈ নিয়া ৰোগীৰ ক্ষেত্ৰতো ভীষণ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলকেইটাৰ বাসিন্দাসকল। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাৰো বহু ঠাইত বানপানীৰ ফলত বাট পথ বিধ্বস্ত হৈছে, জনসাধাৰণৰ যাতায়াতত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে। মই বৰ্তমান দেখুৱাম তামোলপুৰ জিলাৰ বালাবাৰীৰ এটা গ্ৰাম্য পথৰ দৃশ্য, আৰু এই গ্ৰাম্য পথছোৱাত মোৰ কেমেৰা সহযোগে পিছফালৰ দৃশ্যটো দেখুৱাব। বালাবাৰী অঞ্চলৰ এই গ্ৰাম্য পথছোৱাত আচলতে কৃত্ৰিম বানপানীৰ ফলত এনেদৰে তেওঁলোকৰ পথটো ছিঙি নিয়া পৰিলক্ষিত হৈছে। মোৰ ওচৰত গাঁৱৰ লোক আছে, তেওঁলোকৰ লগত কথা পাতিম। মই পোনে পোনে গাঁওখনৰ লোক এগৰাকী আছে, মই তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিম। বানপানীৰ ফলত পথছোৱা ছিঙি গৈছে, কেনেকুৱা অসুবিধা? বানপানীৰ ফলত পথছোৱা ছিঙি গৈছে, তাৰ ফলত আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালী স্কুললৈ অহা যোৱাত যথেষ্ট ক্ষতি হৈছে। ল'ৰা ছোৱালীবিলাক স্কুলত আহিব যাব পৰা নাই, কিন্তু এতিয়া গৰমৰ বন্ধ কাৰণে অলপ সেই সুবিধাটো দূৰ হৈছে। কিন্তু ঘটনাটো হ'ল, এই ৰাস্তাটোৱেদি আমি একদম কুমাৰীকাটা দৰংগ মেলা ওলাই যাওঁ, সেই ৰাস্তাটো এতিয়া ছিঙি যোৱাৰ ফলত আমাৰ যাতায়াতৰ কোনো সুব্যৱস্থা নাই। এতিয়ালৈকে কৰ্তৃপক্ষৰ কিন্তু কেইবাবাৰো আবেদন নিবেদন কৰা হৈছে, MLA মহোদয়কো জনোৱা হৈছে, এতিয়ালৈকে কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো ব্যক্তি ইয়াত আহি পেলাই এই ৰাস্তাটোৰ বিষয়ে খবৰ খাতি কৰা নাই। আৰু ইফালে শিৱসাগৰৰ বেতবাৰীৰ বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী গড়কাপ্তানী পথৰো বিধ্বস্ত ৰূপ। পথ নে পুখুৰীত ধৰিবই নোৱাৰা অৱস্থা। দীৰ্ঘদিনে পথটো মেৰামতি নকৰাৰ ফলত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈ মৰণ ফাণ্ডলৈ পৰিণত হৈছে, আৰু যাৰ বাবে অঞ্চলটোৰ ৰাইজে বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে, যদিও নীৰৱ দৰ্শকৰ ভূমিকাত শিৱসাগৰ লোক নিৰ্মাণ বিভাগ। উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বেতবাৰী মৌজাৰ বালিবাট চাৰিআলিৰ পৰা চেঙেলিবাৰী চাৰিআলি সংযোগী যিটো গড়কাপ্তানী পথ আছে, ঐতিহাসিক বাঁহগড়, সেই স্থানত উপস্থিত আছোঁ। এই যিটো পথ, এই স্থানৰ সেই পথটো সম্পূৰ্ণ বৰ্তমান বিধ্বস্ত হৈ পৰিছে, কিন্তু তাৰ পিছতো নীৰৱ দৰ্শক হৈ আছে লোক নিৰ্মাণ বিভাগ। এয়া পথ নে পুখুৰী ধৰিবই নোৱাৰি, পথ নে পুখুৰী, এইটো হৈছে শিৱসাগৰৰ বেতবাৰী মৌজাৰ বালিবাট চাৰিআলিৰ পৰা চেঙেলিবাৰী চাৰিআলি সংযোগী যিটো গড় তথা এইটো গড়কাপ্তানী বিভাগৰ অধীনত আছে, আৰু এই পথটোৰ দুৰৱস্থা চাওক, এইটো পথ নে পুখুৰী ধৰিবই নোৱাৰি। এই ধৰণৰ অৱস্থা, অতি জ্বলা যন্ত্ৰণা ইয়াত ভোগ কৰিছে ইয়াৰ যাত্ৰীসকলে, জনসাধাৰণে আচলতে মৰণ ফাণ্ডলৈ পৰিণত হৈছে। মই ইয়াৰ দেখুৱাইছোঁ ইয়াৰ এই পথটোৱে এনেধৰণে, এগৰাকী যাত্ৰী আছে, মই সুধিব বিচাৰিম কি দেখিছে পথটো। বিৰাটে বেয়া, অহা যোৱা বিৰাট সমস্যা হয় আমাৰ, মানে আমাৰ এতিয়া ধৰি লওক এতিয়া বেতবাৰীৰে যাবলৈ হ'লে এইটো ৰাস্তা নাহিলে আমাৰ একো বেলেগ উপায় নাই, আৰু ৰাস্তাৰ এইটো অৱস্থা, আৰু গাড়ী ঘূৰা লৈ আহিলে লাগিয়ে ধৰে, গাড়ী বাইকখন লৈ যেনে তেনে আহিব পাৰোঁ আৰু। হয়, এই অৱস্থা, মই ইয়াৰ এই পথে দিয়ে আচলতে ইয়াৰ জনসাধাৰণ অহা যোৱা কৰাৰ মূল পথ এইটোৱেই, এইবিলাক টেম্পু ইয়াত চলাচল কৰি আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা এক মিনিট ৰ'ব, কি দেখিছে? যাতায়াতৰ যথেষ্ট, মানে যাতায়াতটো যথেষ্ট দুৰ্গম হৈছে, অহা যোৱাৰ ক্ষেত্ৰত বহুতো অসুবিধাৰ সন্মুখীন হৈছোঁ আমি। সোনকালে যদি ৰাস্তাটো
চৰকাৰে হাতত লয় তাকে আশা কৰো। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে।